ফরিদপুর সম্মুখত ছয়গাঁও এনএইচৰ পৰা গুমিলৈকে আমি ৰাস্তাৰ কাম চলাই আছো। বহু কোটি টকাৰ কাম আমি ৰাস্তা আপোনালোকৰ চকুৰ আগত আপোনাৰ কেমেৰাই ক'ব। ইফালে বামুনীগাঁও হিন্দুপাৰা আমি 10 কোটি টকাৰ কাম ইতিমধ্যে যোৱাকালিৰ পৰা আৰম্ভ কৰিছোঁ। সকলো ফালৰ পৰা ছয়গাঁওক আগবঢ়াই লৈ যাবলৈ বিচৰা হৈছে আৰু নদীৰ এই সমস্যাটো আমাৰ সকলোৰে সমস্যা আৰু আমি সমাধান কৰিব লাগিব। আপোনালোকে আমাৰ লগত সহযোগ কৰক। ইলেক্ট্ৰনিক মিডিয়া, প্ৰিণ্ট মিডিয়াৰ সমূহ বন্ধু বান্ধৱী ৰাইজলৈ মই আহ্বান জনাইছোঁ, এই সমস্যা আমি দূৰ কৰিম। কিন্তু আমাৰ লগত অলপ আশীৰ্বাদ, অলপ মৰম, অলপ অভিনন্দন, অলপ শুভেচ্ছা আপোনালোকেও দিব লাগিব, আৰু তেতিয়া আমি যাতে বেছি কাম কৰিব পাৰোঁ। থেংক ইউ। ইয়ে এটা পৰ্চনলৈকে যাব পাৰে, পিজিবিয়ে তাৰ আগত যাব নোৱাৰে, ৱেষ্ট ডিভিজন পৰি যায়। কিন্তু ছুপাৰিণ্টেণ্ট ইঞ্জিনিয়াৰ এটা আছে, ডিচি চাহাব ইয়াত আছে, আমি গোটেইখিনি কাভাৰ কৰিম। আপোনালোকে আমাক আশীৰ্বাদ দিয়ক। যোৱা সময়ত আপোনালোকৰ আগত 5 কোটি টকা ডিক্লেয়াৰ কৰা হৈছিলে, এই কথাটো লৈ এটা সমালোচনা, আত্মসমালোচনা হৈছে। এইকাৰণে আপোনালোকক চিট দি দিছোঁ, 5 কোটি টকা ছাবমিট কৰাৰ পিছত ডিপাৰ্টমেণ্টে 4 কোটি টকা আমাক দিয়াৰ কথা দিছিলে, তাৰপিছত ডিপাৰ্টমেণ্টে আমাক ইয়াত 2 কোটি টকা দিছে। এইখন চিট আপোনালোকক দিয়া হৈছে। আমি 4.5 কোটি টকাৰ আমাৰ ইয়াতে ছাবমিট কৰিছিলে প্ৰপ'জেল, তাৰপিছত 2 কোটি টকা দিয়া হৈছে এডিশ্যনেল। সেইকাৰণে কামখিনি সমাপন হ'বৰ কাৰণে ইন লিডাৰশ্বিপ ডেপুটি কমিশ্যনাৰৰ পৰা আকৌ আমাৰ 1.1 কোটি টকা ইয়াত যোগ দিয়া হৈছে। অৰ্থাৎ 3.1 কোটি টকাৰে ইমিডিয়েটলি কাম হ'ব। আৰু এতিয়াই আপোনালোকে অলপ সময় আগতে ডিচি চাহাবৰ লগত বাৰ্তালাপ হওঁতে আপোনালোকে গম পাইছে, ইতিমধ্যে 60,000 বেগ ৰেডি কৰা হৈছে। কোৱালিটি কণ্ট্ৰলে ইতিমধ্যে চেক কৰিছে, তাৰে 30,000 বেগ ইতিমধ্যে ডিপজিট হ'ব। আৰু আজি ৰাতি বা আজিৰ ভিতৰতে আমি কাম আৰম্ভ কৰিম। আৰু এইখিনি সময়ত আপোনালোকৰ আহ্বান কৰিছোঁ, ইলেক্ট্ৰনিক মিডিয়া, প্ৰিণ্ট মিডিয়া, মোৰ বন্ধু বান্ধৱী, শ্ৰদ্ধাস্পদ ৰাইজ গৈৰ, ৰাজনীতিৰ ঊৰ্ধত, দল মতৰ ঊৰ্ধত এই কামত সকলোৱে সহযোগ কৰক, প্লে নকৰে। ইয়াত এই নদীৰ সমস্যা সকলোৰে সমস্যা, কোভিডৰ সমস্যা সকলোৰে সমস্যা। কামৰূপ জিলা বেলেগ ঠাইত কৰি কোভিডৰ ক্ষেত্ৰত কামৰূপ এডমিনিষ্ট্ৰেশ্যনে কোভিডক যথেষ্ট ফেচিলাইট কৰিছে। আপোনালোকে জানি সুখী হ'ব, বামুনীগাঁও মডেল হস্পিটেলখন 60 বেডেড কোভিড কেয়াৰ চেণ্টাৰ থ্ৰু ডেপুটি কমিশ্যনাৰ অফিচৰ পৰা, জইণ্ট ডাইৰেক্টৰ পৰা ইতিমধ্যে ক্লিয়াৰ কৰা হৈছে আপোনালোকৰ কাৰণে। পলাশবাৰীত 140 বেড ৰেডি কৰা হৈছে। এণ্টাৰ দক্ষিণ কামৰূপক সকলো ফালৰ পৰা সাজু কৰা হৈছে। কোভিডৰ ক্ষেত্ৰত আপোনালোকৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ। আৰু নদীৰ এই যিটো সমস্যা হৈছে তাৰ কাৰণে আমি আপোনালোকৰ পৰাও আশীৰ্বাদ বিচাৰিছোঁ, কাম কৰিম। আমি ৰাইজক বিপদত পৰিবলৈ নিদিওঁ, কিন্তু ইয়াত যাতে কোনো অপপ্ৰচাৰ কৰি মানুহ ভীতিগ্ৰস্ত নকৰে, এনেকুৱা এটা নকৰে, তাৰ কাৰণেও জনসাধাৰণৰ ওচৰত মই আহ্বান জনাইছোঁ আপোনালোকে।